নমস্কাৰ আপলো সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা পুৱাৰ খবৰলৈ স্বাগতম জনাইছো। আজিও আপোনালোকৰ কাৰণে লৈ আহিছোঁ কেইবাটাও ঘোষণা কৰা নতুন খবৰৰ ওপৰত আজিৰ ভিডিঅ'টো। তো ভিডিঅ'টো শেষলৈকে চাবলৈ কিন্তু একেবাৰেই নাপাহৰিব। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰে ওলাইছে চাকৰিৰ ওপৰত। আপোনালোকৰ চাকৰি কৰিবলৈ মন আছে নেকি? যদি আপুনি মেট্ৰিক পাছ তেন্তে আপোনাৰ বাবে চাকৰি ওলাইছে। ইণ্টেলিজেণ্ট ব্যুৰোৰ ৰিক্ৰুটমেণ্ট ওলাইছে। 17 তাৰিখ হৈছে লাষ্ট ডেট, মানে 17 ফেব্ৰুৱাৰী হৈছে লাষ্ট ডেট। পে স্কেল হৈছে 21,000 টকাৰ পৰা 60,000 টকা পৰ্যন্ত। তো আপোনালোকে যদি কৰিব বিচাৰে এপ্লাই তেন্তে 17 তাৰিখ হৈছে লাষ্ট ডেট। মিনিমাম কোৱালিফিকেশ্যন হৈছে 10 পাছ। 10 পাছৰ পৰা ওপৰ সকলোৱে এপ্লাই কৰিব পাৰিব। গতিকে যাওক গৈ এপ্লাই কৰক। ইয়াৰ পাছৰ খবৰটো ওলাইছে নতুনকৈ নিয়ম উলিওৱা অসম চৰকাৰৰ বাল্য বিবাহৰ ওপৰত। আপোনালোকেতো জানেই অসম চৰকাৰে নতুনকৈ এটা নিয়ম উলিয়ালে, সেইটো হৈছে বাল্য বিবাহ কৰোৱাব নোৱাৰিব আৰু যিসকলে নেকি বাল্য বিবাহ কৰিছে তেওঁলোকক জেললৈ নিয়া হ'ব। অসম চৰকাৰৰ ৰিপৰ্ট অনুসৰি আমাৰ অসমত 4,004টা এদিনত কেচ ৰেজিষ্টাৰ হৈছে বাল্য বিবাহৰ আৰু তাৰে ভিতৰত প্ৰায় 22 কৰোৰো অধিক লোকক বৰ্তমানে গ্ৰেপ্তাৰ কৰা হৈছে বাল্য বিবাহ কৰোৱা, যিসকলে অলৰেডি বাল্য বিবাহ কৰিলে। তো তাৰ লগে লগে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে জনাইছে যে যিসকল পৰিয়ালৰ সদস্যক গ্ৰেপ্তাৰ কৰা হ'ব, মানে ধৰি লওক আপোনাৰ ভণ্টি বিয়া হৈছিলে, আপোনাৰ সৰুতে বিয়া হৈছিলে, আপোনাৰ ভণ্টিৰ স্বামীক গ্ৰেপ্তাৰ কৰা হ'ল, তো আপোনাৰ ভণ্টিক দিয়া হ'ব অৰুণোদয় আঁচনিৰ 1,250 টকা আৰু চৰকাৰৰ ফালৰ পৰা ৰেচন প্ৰদান কৰা হ'ব আৰু লগতে আপোনাৰ ভণ্টিৰ ল'ৰা ছোৱালী যদি আছে তেওঁলোকক পঢ়াৰ দায়িত্ব ল'ব বুলি কৈছে। তো সিমানখিনিলৈকে ঠিকেই আছে। অলৰেডি আমাৰ অসম চৰকাৰে গ্ৰেপ্তাৰৰ কাম আৰম্ভ কৰি দিছে আৰু খুব সোনকালেই আমাৰ অসমত যিসকল লোকে বাল্য বিবাহ কৰাইছে তো তেওঁলোকক গ্ৰেপ্তাৰ কৰিব বুলি কৈছে। সেইখিনিলৈকে বাৰু ঠিকেই আছে। কিন্তু এতিয়া বহু লোকৰ বহু ধৰণৰ মত, বহুলোকে এই নতুন নিয়মটোক ছাপৰ্ট কৰিছে, বহুলোকে এই নিয়মটোক ছাপৰ্ট কৰা নাই। বহুলোকে কৈছে যে এই নিয়মটো অনাগত যিসকল ল'ৰা ছোৱালীয়ে বিয়া পাতিব তেওঁলোকৰ কাৰণে কটকটীয়া কৰিব লাগে, কিন্তু যিসকলে অলৰেডি বিয়া পাতি 2-3টা ল'ৰা ছোৱালীৰ গৰাকী বা যিসকলে অলৰেডি বিয়া পাতি গ'ল তেওঁলোকৰ কাৰণে এই নিয়মটো কৰাৰ ফলত তেওঁলোকৰ পৰিয়ালটো হাৰাশাস্তিহে হ'ব বুলি কৈছে। বহুলোকে কৈছে যে 1,250 টকাটো খুব ডাঙৰ কথা নহয়, 1,250 টকাটো এটা ফেমিলি চলিব নোৱাৰে। তাতোতকৈ ডাঙৰ কথাটো হৈ গ'ল কোনোবা এটা সন্তান পিতৃহাৰা হোৱা আৰু লগতে কোনোবা এগৰাকী পত্নী স্বামীহাৰা হোৱাটো 1,250 টকাৰ লগত তুল্য কৰিব নোৱাৰি বুলি জনাইছে। গতিকে বহুলোকে এইটো মত প্ৰকাশ কৰিছে যে যিসকলে অলৰেডি বিয়া বাৰু পাতি ভালে কুশলে চলি আছে, যিসকলে নিজৰ মতে বিয়া পাতিছিলে তেওঁলোকক থাকিবলৈ দিবলৈ কৈছে, কিন্তু যিসকলে নেকি অনাগত সময়ত বিয়া পাতিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এই আইনখন অকণমান কটকটীয়া কৰিবলৈ কৈছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বিবাহৰ লগতেই জড়িত। দেখিলেই নহয় চৰকাৰে কি কি নিয়ম উলিয়াই দিলে আৰু অনাগত সময়ত চৰকাৰে আৰু কি নিয়ম উলিয়াই দিব তাৰ কোনো ঠিক নাই। তো আপোনালোকে যদি এতিয়ালৈকে কোৰ্ট মেৰেজ কৰা নাই বা আপোনালোকৰ কোনো যদি আনুষ্ঠানিক কাগজ নাই বিয়া পতাৰ, আপোনালোকে পলুৱাই আনিছিলে বা আপোনালোকে মানুহক দেখুৱাই মেলি বিয়া পাতি আনিলে কিন্তু এতিয়ালৈকে চৰকাৰীগতভাৱে যদি বিয়া কৰোৱা নাই, তো খুব সোনকালে আপোনালোকে চৰকাৰীগতভাৱে এখন ডকুমেণ্ট উলিয়াই লওক। তাৰ কাৰণে আপোনালোকে চৰকাৰী ৱেবছাইট RTPRS তত গৈ এপ্লাই কৰিব পাৰে। তো দেখিলেই নহয় কি কি নিয়ম উলিয়াইছে। গতিকে কেইদিন পাছত যদি আকৌ চাৰ্টিফিকেট বিচাৰে, বিয়াৰ চাৰ্টিফিকেট বিচাৰে, যিসকলৰ বোলে চাৰ্টিফিকেট নাই তেওঁলোকৰ ওপৰতো কিবা নতুন নিয়ম লগাই দিব। তো সেইকাৰণে পৰাপক্ষত আপোনালোকে যদি বিয়া কৰালে এতিয়ালৈকে যদি বিবাহৰ কোনো প্ৰমাণ পত্ৰ নাই তো RTPRS অফিচিয়েল ৱেবছাইটত গৈ এপ্লাই কৰি লওক। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ অসমৰ নতুন DGP জিপি সিঙৰ ওপৰত। জিপি সিং ডাঙৰীয়াই যেতিয়াই তেখেতে দায়িত্ব ল'লে, দায়িত্ব লোৱাৰ পাছতেই তেখেতে এষাৰ কথা উল্লেখ কৰিছে, এটা নতুনকৈ নিয়ম জাৰি কৰিছে। এইটো জনসাধাৰণৰ বাবে নহয়, কেৱল যিসকল প্ৰশাসনৰ মানুহ আছে তেওঁলোকৰ বাবেহে এই নিয়মটো ঘোষণা কৰিছে। জিপি সিঙে কৈছে যে আমাৰ অসম আৰক্ষীত যিমান লোক মানুহ আছে প্ৰত্যেকেই নিজৰ নামটো তেওঁলোকে এতিয়াৰে পৰা অসমীয়াত লিখিব লাগিব। এই নিয়মটো অৱশ্যে কিছুদিন আগতেও উলিয়াইছিলে কিন্তু সকলোৱে এই নিয়মটো পালন কৰা নাই। কিন্তু জিপি সিং ডাঙৰীয়াদেৱে কৈছে যে এতিয়াৰে পৰা অসমত যিসকলে চাকৰি কৰিব, মানে অসম আৰক্ষীত, তো তেওঁলোকে নিজৰ নামটো অসমীয়াতে লিখিব লাগিব আৰু এইটো বাধ্যতামূলক বুলি কৈছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে কৃষকসকলৰ ওপৰত। আপোনালোকে বাৰু কিষাণ সন্মান নিধিৰ পইচা পায় নেকি? কমেণ্ট এটা কৰি জনাব। এটা ৰিপৰ্ট মতে যোৱাকালি পইচা দিয়াৰ কথা আছিলে, মানে 3 ফেব্ৰুৱাৰীত কৃষকসকলৰ পইচা ট্ৰান্সফাৰ কৰাৰ কথা আছিলে প্ৰায় 80 লাখ মানুহক।
এটা কথাটো হৈ গ'ল যে মইতো কৃষকৰ পইচা নাপাওঁ বাৰু সেইকাৰণে গম পোৱা নাই যে পইচা সোমাইছে নে নাই সোমোৱা যদি আপোনালোকে পইচা পায় কৃষকৰ তেন্তে মোক কমেণ্ট এটা কৰি জনাবচোন 3 তাৰিখৰ দিনাখন পইচা সোমালে নে নাই সোমোৱা আপোনালোকৰ বেংকৰ একাউণ্টত আগবাইছো ইয়াৰ পাছৰটো খবৰৰ ফালে কৰোনা মহামাৰীয়ে যেতিয়া নেকি আমাৰ দেশখনক জুকাৰি গ'ল তেতিয়াৰে পৰা আমাৰ চৰকাৰৰ মনত এটা ভয় সোমাই গ'ল যে আকৌ এনেকুৱা ধৰণৰ কিবা নতুন বেমাৰ সৃষ্টি হ'ব নেকি আৰু সেইকাৰণে এইবাৰ 23 আৰু 24ৰ যি বাজেট ঘোষণা কৰিলে সেই বাজেটত বিত্তমন্ত্ৰী গৰাকীয়ে ঘোষণা কৰিছে যে 2023 আৰু 24 বৰ্ষত আমাৰ ভাৰতবৰ্ষৰ ফাৰ্মাচিকেল ইণ্ডাষ্ট্ৰিটো গ্ৰোথ কৰিবৰ কাৰণে প্ৰায় 1250 কোটি টকা ধাৰ্য কৰিছে ইয়াৰ আগৰ যি নেকি বিত্তীয় বৰ্ষ আছিলে সেই বিত্তীয় বৰ্ষত কেৱল 100 কোটি টকাহে ধাৰ্য কৰিছিলে কিন্তু এইবাৰ অলপ ফাৰ্মাচিকেল ইণ্ডাষ্ট্ৰিটো উন্নত কৰিবৰ কাৰণে অলপমান বেছিকৈ ধৰি দিছে বেছি মানে বহুতেই বেছি আৰু 1250 কোটি ধেমালি নেকি আগবাঢ়িছে ইয়াৰ পাছৰটো খবৰৰ ফালে চৰকাৰে ঘোষণা কৰিছে যে ইলেক্ট্ৰিক বাহনবিলাকৰ দামটো কমাই দিব ইলেক্ট্ৰিক বাহন এখন আপোনালোকে যদি এতিয়া ক্ৰয় কৰিবলৈ যায় এখন ইলেক্ট্ৰিক স্কুটাৰ যদি ক্ৰয় কৰিবলৈ যায় তেন্তে এখন স্কুটাৰ দাম বৰ্তমান সময়ত প্ৰায় 1 লাখতকৈও বেছি দাম পৰি যায় এখন অলাৰ যদি আপোনালোকে স্কুটি ল'ব বিচাৰে প্ৰায় 96,000 মান পৰে এখন ইলেক্ট্ৰিক বাহনৰ তো সেইকাৰণে মানুহে আজিকালি ইলেক্ট্ৰিক বাহন মানে বৰ্তমান সময়ত লোৱাটো ইচ্ছা নকৰে কাৰণ সেই একেটা টাইমতে বেলেগ এখন পেট্ৰলৰ স্কুটিও পাই যায় বা ভাল এখন বাইক পাই যায় গতিকে এই বেটেৰী চলাখননো কি দৰকাৰ ল'বৰ কাৰণে তো সেইকাৰণে মানে মানুহে নলয় কিন্তু ভাৰত চৰকাৰে কৈছে যে ইলেক্ট্ৰিক বাহনবিলাকৰ দাম যিমান পাৰে সিমান কমাই দিব আৰু তাৰ পাছতেই এখন নতুনকৈ স্কুটি খুব সোনকালে লঞ্চ কৰিব যিখনৰ ব্ৰেণ্ড এম্বেচাডৰ হৈছে ঋত্বিক ৰোশন আৰু যিখন আপোনালোকে 50,000 টকাতকৈও কম দামত লাভ কৰিব নহয়নে বাৰু এটা ভাল খবৰ মইতো বাৰু লোৱা ল'বলৈ ট্ৰাই কৰিম তো আপোনালোকে ল'বনে নল'ব কমেণ্ট এটা কৰি জনাব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ইলেক্ট্ৰিক বাহনৰ ওপৰত মই কৈছিলোঁ আপোনালোকক চৰকাৰে 2023 আৰু 2024ৰ বাজেটত ইলেক্ট্ৰিক বাহনৰ দাম কমাব বুলি কৈছে আৰু ইলেক্ট্ৰিক বাহনৰ ওপৰত বেছিকৈ গুৰুত্ব দিব বুলি কৈছে তো সেইকাৰণে এইবাৰ বাজেটত আমাৰ ভাৰত চৰকাৰে ইলেক্ট্ৰিক বাহনৰ ষ্টেচন বঢ়াবৰ কাৰণে মানে য'ত চাৰ্জ দিব আৰু সেই তেনেকুৱা ধৰণৰ ষ্টেচন বঢ়াবৰ কাৰণে বা ইলেক্ট্ৰিক বাহনবিলাক যোনে ক্ৰয় কৰিব তেওঁলোকক ছাবচিডি দিবৰ কাৰণে বা যোনে নেকি ইলেক্ট্ৰিক বাহনৰ মেনুফেকচাৰিং খুলিব তেওঁলোকক লোন প্ৰদান কৰিবৰ কাৰণে চৰকাৰে এইবাৰ 5172 কোটি টকা ধাৰ্য কৰিছে যাতে ইলেক্ট্ৰিক বাহনবিলাকক বেছিকৈ প্ৰাধান্য দিব পাৰে ইয়াৰ পাছৰ খবৰটো ওলাইছে পেট্ৰল আৰু ডিজেলৰ ওপৰত দেখিছেই নহয় পেট্ৰল আৰু ডিজেলৰ দাম কেনেকৈ বাঢ়িছে আৰু সেই সময়তেই যদি কোনোবা এটা তেল ডিপুৱে আপোনালোকে 500 টকা তেল ভৰাবলৈ যায় তাত যদি 450 টকাৰ পেট্ৰল দিয়ে তো আপোনালোকৰ মনটো কেনেকুৱা লাগিব এনেকুৱা নালাগিব যেন পেট্ৰলৰ মানুহটো দিওঁ নেকি 100 তেনেকুৱা লাগেনে নালাগে বাৰু কমেণ্ট এটা কৰিবচোন বা গালি দিওঁ লাগেনে নালাগে যদি তেল মাৰে তো বন্ধু বান্ধৱীসকল এটা ৰিপৰ্ট ওলাইছে ৰিপৰ্টটো প্ৰকাশ কৰিছে জি নিউজৰ তৰফৰ পৰা জি নিউজে জনাইছে যে আমাৰ ভাৰতবৰ্ষত পেট্ৰল ডিপুবিলাকত সময়ে সময়ে হৈ থাকে বিভিন্ন ধৰণৰ জালিয়াতি আৰু বহুতো ধৰা পৰে বুলি জনাইছে ধৰা পৰাৰ পাছতো তেওঁলোকৰ ওপৰত কমপ্লেইন দিলেও বোলে কমপ্লেইন এতিয়ালৈকে সকলোবিলাক কমপ্লেইন ৰেজিষ্টাৰেই নহয় বুলি কৈছে যিবিলাক কমপ্লেইন নেকি তেল ডিপুৰ মালিকেই দামী ৰাখিবলৈ চেষ্টা কৰে তো সেইকাৰণে জনাইছে জি নিউজৰ তৰফৰ পৰা যে আপোনালোকে যদি ইন ফিউচাৰ কেতিয়াবা তেল ভৰাবলৈ যায় অকণমান সতৰ্ক হ'ব আপোনালোকে তেল ভৰোৱাৰ আগত সদায় মিটাৰটো চেক কৰিব যে জিৰো হৈ আছে নে নাই যদি জিৰো নহয় তেন্তে আপোনালোকে তেল নভৰাব বা তেল দিয়াৰ সময়ত আপোনালোকে যিজনে তেল দিব তেওঁৰ লগত বেছি মিটিৰালি কৰি যা তা কথা পাতি নাথাকিব তেওঁলোকে আপোনালোকক কথাৰ জালত ফচাই কেতিয়া কিমান টকাৰ তেল মাৰি দিব আপোনালোকে গমেই নাপাব আৰু পিছত কমপ্লেইন কৰিলেও সেই কমপ্লেইন হৈয়ে থাকিব সেই কমপ্লেইন আৰু কেতিয়াও কামত নাখাটিব আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে একেবাৰে শেষৰটো খবৰ ওলাইছে পঢ়ি থকা ল'ৰা ছোৱালীসকলৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিছে যে যিসকল ল'ৰা ছোৱালীয়ে নেকি পঢ়ি আছে তেওঁলোকক আৰোহণ আঁচনিৰ জৰিয়তে এতিয়াৰে পৰা একোটাকৈ টেবলেট প্ৰদান কৰা হ'ব যিটো টেবলেটত আপোনালোকে চৰকাৰী বিভিন্ন ধৰণৰ ক্লাছ এটেণ্ড কৰিব পাৰিব যেনেকৈ নেকি পৰীক্ষা পে চৰ্চা বুলি আমাৰ মোদী ডাঙৰীয়াৰ এটা শ্ব' আছে পৰীক্ষা পে চৰ্চা তো সেইবিলাক আপোনালোকে উপভোগ কৰিব পাৰিব কিন্তু সেই টেবলেটটোত আপোনালোকে না ইনষ্টাগ্ৰাম চলাব পাৰিব না হোৱাটছআপ চলাব পাৰিব না ফেচবুক চলাব পাৰিব মানে আপোনালোকে ছ'চিয়েল মিডিয়া ইউজ কৰিব নোৱাৰিব বাকী সকলোবিলাক ইউজ কৰিব পাৰিব বুলি জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে আৰু ছ'চিয়েল মিডিয়া ইউজ কৰিবলৈ নিদিয়াৰ মেইন কাৰণ হৈছে কাৰণ এটা ল'ৰা
লৰা ছলিক যদি টেবলেটটো দি দিয়ে আৰু সেই লৰা ছলিয়ে যদি পহাৰ পৰিৱৰ্তে সেইবিলাকত লাগি থাকে তেন্তে মাক দেউতাকে উল্টাই মন্তি হিমন্ত বিশ্ব শর্মা দেৱক গালিহে দিব যে আপুনি কি কাম করিলে আমাৰ লৰা ছলি দেখোন বেয়াহে হল আৰু মন্তি হিমন্ত বিশ্ব শর্মা দেৱে কৈছে যে টেবলেটটো দিয়াৰ এক বছৰৰ পাছত লৰা ছলিবিলাকৰ টেবলেটটো লব লৈ চেক কৰা হ'ব যে লৰা ছোৱালীয়ে এক বছৰত কি শিক্ষা লাভ করিলে টেবলেটৰ জৰিয়তে গতিকে খুব শীঘ্ৰেই আৰোহণ আঁচনিৰ জৰিয়তে পঢ়ি থকা লৰা ছোৱালীবিলাকক একোটাকৈ টেবলেট দিব বুলি জনাইছে তো বন্ধু বান্ধৱীসকল চৰকাৰৰ এই নতুন নিয়মটো জানি বা নতুন ভাল খবৰটোৰ বিষয়ে জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব তো আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিবলৈ নাপাহৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম